বন্ধু বান্ধৱী সকল মই বিতুল শইকীয়াই আপোনাক স্বাগতম জনাইছো আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱী সকল মই আজি আপোনাক কাৰণে লৈ আহিছো চাৰিটা গুৰুত্বপূৰ্ণ খবৰ। এই চাৰিটা খবৰে বহুতে গুৰুত্বপূৰ্ণ আৰু এই খবৰ কেইটা মই এটা এটাকৈ আপোনাক কৈ যাম, আপোনালোকে অলপো স্কিপ নকৰি ভিডিঅটো শেষলৈকে চাই থাকিব। প্ৰথম খবৰটো হ'ল, আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছে যে ব্যক্তিগত খণ্ডৰ যিবিলাক বিদ্যালয় প্ৰতিষ্ঠান আছে তেওঁলোকৰ যিবিলাক মাচুল, সেই মাচুল মাৰ্চ মাহৰ কাৰণে তেওঁলোকে 50% গ্ৰহণ কৰিব পাৰিব বা সংগ্ৰহ কৰিব পাৰিব। মানে যদি আগতে আপুনি 200 টকা যদি মাচুল দিছিল, তেতিয়াহ'লে আপুনি মাৰ্চ মাহৰ কাৰণে আপুনি 100 টকা প্ৰদান কৰিলে হ'ব। আৰু যদি আপুনি এই মাচুল ইতিমধ্যে আদায় কৰিছে, তেতিয়াহ'লে এই মাচুলৰ যি 50%, এই শতাংশটো আপুনি মে মাহত গৈ পিনি এডজাষ্ট কৰিব পাৰিব। দ্বিতীয় খবৰটো হ'ল, COVID-19 পেণ্ডেমিক থকালৈকে কোনো ব্যক্তিগত বিদ্যালয় প্ৰতিষ্ঠানে তেওঁলোকৰ যি মাচুল, সেই মাচুল চৰকাৰৰ অনুমতি নোলোৱাকৈ তেওঁলোকে মাচুলসমূহ বঢ়াব নোৱাৰিব। আৰু 3 নম্বৰ খবৰটো হ'ল, ব্যক্তিগত খণ্ডত যিবিলাক বিদ্যালয় প্ৰতিষ্ঠান আছে তেওঁ শিক্ষক শিক্ষয়িত্ৰী বা অন্য কৰ্মচাৰীয়ে কাম কৰি আছে, তেওঁলোকৰ যি দৰমহা, সেই দৰমহা কৰ্তন কৰিব নোৱাৰিব। অৰ্থাৎ তেওঁলোকৰ যি আগৰ যি দৰমহা আছিল ফুল দৰমহা তেওঁলোকক পে কৰিব লাগিব। আৰু 4 নম্বৰ একেবাৰে শেষৰটো খবৰ হ'ল, আপুনি অসমৰ ভিতৰতে যদি ক'ৰবাত আবদ্ধ হৈ আছে, তেতিয়াহ'লে আপুনি 25, 26, 27 এই 3 দিনৰ ভিতৰত আপুনি আন্তঃজিলা যাতায়াত কৰিব পাৰিব। কিন্তু ইয়াৰ কাৰণে আপুনি জিলা উপায়ুক্তৰ পৰা অনুমতি ল'ব লাগিব আৰু আপুনি ব্যক্তিগত বাহনতহে যাতায়াত কৰিব পাৰিব। যদি আপোনাৰ ব্যক্তিগত বাহনৰ সুবিধা নাই আৰু আপোনাৰ অঞ্চলত যদি আপোনাৰ ASTC বাছৰ সুবিধা আছে, তেতিয়াহ'লে আপুনি ASTC বাছৰ সুবিধা ল'বলৈ হ'লে 104 কল কৰিব লাগিব। কিন্তু এটা কথা মনত ৰাখিব, এই ASTC বাছত আপোনাৰ বেছিকৈ প্ৰাধান্য দিয়া হৈছে মহিলা আৰু আপোনাৰ ছাত্ৰ ছাত্ৰীসকলকহে। তো বন্ধু বান্ধৱী সকল, আজিৰ ভিডিঅ'টো যিমানে আছিল, ভিডিঅ'টো আপুনি কেনেকুৱা পালে এটা কমেণ্ট কৰি জনাব নাপাহৰিব। যদি ভিডিঅ' চাই ভাল পালে এটা লাইক কৰি যাব আৰু যদি চেনেলটো আপুনি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ঘৰত থকা যিটো বেল আইকন, সেই বেল আইকনটো কিন্তু দবাবলৈ অলপো নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছো, বাই, জয় অসম, জয় হিন্দ।